সংঘাত সংঘৰ্ষ তাৰ মাজতে সদ্ভাৱনা সংঘৰ্ষৰ মাজত সদ্ভাৱনাৰ এটা ধুনীয়া নিদৰ্শন আৰু এই যি কথা আমি কৈছো সেয়া হৈছে আমাৰ সুবুৰীয়া মণিপুৰৰ এটা ঘটনা মণিপুৰত শেহতীয়াকৈ যি ধৰণৰ সংঘাতৰ কলীয়া ডাৱৰে চানি ধৰিলে তিনি মেৰ পৰা যি ধৰণৰ এটা ভয়ানক পৰিস্থিতিৰ মাজত মণিপুৰবাসীয়ে প্ৰতিটো দিন পাৰ কৰিবলগীয়া হ'ল সেই কলীয়া ডাৱৰৰ মাজতেই কিন্তু এটা সোণালী এটা কিৰণ আৰু সেয়া 31 অক্টোবৰৰ পুৱাৰ এটা ঘটনাৰ পৰাই এটা নতুন শান্তিৰ বাট ৰাজ্যখনত মুকলি হওক বুলিয়েই সকলোৱে আশা কৰিছে ঘটনাটো এই ধৰণৰ এগৰাকী কুকী মহিলা নিশ্চয় জানে যে মণিপুৰত গোষ্ঠীগত সংঘৰ্ষ তিনি মেৰ পৰা হৈ আছে কুকী আৰু মেইটেইসকলৰ মাজত এটা ভয়ানক সংঘৰ্ষ আৰম্ভ হৈছিল বিশেষকৈ মেইটেইসকলৰ সংৰক্ষণৰ এটা প্ৰসংগক লৈয়ে এক প্ৰকাৰ মণিপুৰত এই ধৰণৰ এটা পৰিৱেশৰ সূত্ৰপাত হৈছিল আৰু সেইখন মণিপুৰত 31 অক্টোবৰৰ পুৱা মেইটেই অধ্যুষিত অঞ্চল এটাত ভুলবশত তেওঁ নিজৰ কুকী অধ্যুষিত অঞ্চলৰ পৰা গৈ বা নিজৰ ঠাইৰ পৰা গৈ তেওঁ মেইটেই অধ্যুষিত অঞ্চলত সোমাই পৰিছিল খোজ দিছিল যিহেতু এই সংঘৰ্ষ আৰম্ভ হোৱাৰ পৰাই মণিপুৰত চাৰিওফালে কঠোৰ নিৰাপত্তা ব্যৱস্থা আৰু কুকী আৰু মেইটেই অধ্যুষিত অঞ্চলসমূহৰ মাজত বাফাৰ জ'ন কৰি দিয়া হৈছে এই দুয়োটা সম্প্ৰদায় বা দুয়োটা গোষ্ঠীয়ে নিজৰ নিজৰ ঠাইত আছে বৰ্তমান পৃথকে পৃথকে তেওঁলোকে আছে কিন্তু তাৰ মাজত এই যিটো শেহতীয়া ঘটনা আমি ফটোখন ইতিমধ্যেই দেখুৱাইছোঁৱে এই শেহতীয়া ঘটনাটোত ভুলবশত কুকী অঞ্চলৰ পৰা বাফাৰ জ'ন পাৰ কৰি মেইটেই অধ্যুষিত অঞ্চলত সোমাই পৰা মহিলাগৰাকী মেইটেই মহিলাসকলে সুৰক্ষা দি এটা সুৰক্ষিত আবেষ্টনীত নি তেওঁলোকে আৰক্ষীক মহিলাগৰাকীক গতাই দিলে গতাই দিয়া মানে ক'বলৈ গ'লে নিজৰ ঠাইৰ পৰা কুকী মহিলাগৰাকীয়ে যিহেতু ভুলবশত আহি মেইটেই অধ্যুষিত অঞ্চল পাইছিলহি সেই কুকী মহিলাগৰাকীক সুৰক্ষিতভাৱে নি তেওঁলোকে আৰক্ষীক বা আৰক্ষীক যোগাযোগ কৰোৱাই দিয়ে 31 অক্টোবৰৰ যিটো ঘটনা সেই ঘটনাটো পুৱা প্ৰায় 9:30 বজাত 43 বছৰীয়া সেই কুকী মহিলাগৰাকী তেওঁৰ নাম টুৱাল নিয়াম চিয়ানচিং তেওঁ আচলতে ভুলবশত মেইটেই অধ্যুষিত অঞ্চল পাইছিলগৈ আৰু এই ঘটনাটোৰ পিছতে যেতিয়া কথা পোহৰলৈ আহিল তেতিয়া সেই মেইটেই মহিলাসকলে এই কুকী মহিলাগৰাকীক বিষ্ণুপুৰ আৰক্ষীৰ লগতে চি আৰ পি এফৰ সৈতে যোগাযোগ কৰোৱাই দিয়ে একেবাৰে সুৰক্ষিতভাৱে আচলতে ঘটনাটো বিষ্ণুপুৰ জিলাত সংঘটিত হৈছে বিষ্ণুপুৰ জিলাত যি ঠাইতে ঘটনা সংঘটিত হৈছে সেই ঠাইডোখৰ চাইতন হায়াকং লেকাই আৰু তাৰ পিছত যেতিয়া আৰক্ষীৰ হাতত বা আৰক্ষীক যোগাযোগ কৰাই দিয়া হ'ল এই কুকী মহিলাগৰাকীক তাৰ পিছত চুৰাচান্দপুৰৰ মহিলা আৰক্ষীক তেওঁক চমজাই দিয়া হয় বা মহিলা আৰক্ষীয়ে তেওঁক চমজি লয় আৰু তাৰপিছত তেওঁক নিজৰ ঠাইলৈ লৈ যোৱাৰ ব্যৱস্থা কৰা হয় চাবলৈ গ'লে যিখন মণিপুৰত যুগ যুগ ধৰি কুকী আৰু মেইটেইসকলে একেলগে বসবাস কৰি আহিছে এয়া হয়তো তেনে সাধাৰণ ঘটনা এটা চাবলৈ গ'লে এটা সৰু ঘটনা কিন্তু শেহতীয়াকৈ তিনি মেৰ পৰা যি এটা পৰিস্থিতিৰ মাজত ৰাজ্যখন আছে সেই তিনি মেৰ সেই গোষ্ঠীগত সংঘৰ্ষৰ মাজত কিন্তু নিশ্চিতৰূপে এটা কথা ক'ব পাৰি যে এই ঘটনাটো এই যে মেৰা পাইবীসকলে যে সুৰক্ষিতভাৱে কুকী মহিলাগৰাকীক তেওঁলোকৰ ভগ্নী হিচাপে লৈ যে সুৰক্ষিতভাৱে তেওঁক নিজৰ স্থান পোৱালৈকৈ সেয়া কিন্তু খুব এটা গুৰুত্বপূৰ্ণ এটা গুৰুত্ব বহন কৰা এটা বিষয় আমি আশা তাকে কৰিম যে ইয়াৰে পৰা এটা নতুন এটা আৰম্ভণি হওক আৰু পুনৰবাৰ শান্তি উভতি আহক ৰাজ্যখনলৈকে অৱশ্যে শেহতীয়াকৈ বহুদিন ধৰি তেনেকুৱা বিক্ষিপ্ত ঘটনাৰ খবৰ অহা নাছিল কিন্তু একেবাৰে শেহতীয়াকৈ অক্টোবৰৰ শেষত এগৰাকী আৰক্ষী বিষয়া এগৰাকী এছ ডি পি অ' এগৰাকীয়ে তেওঁ উগ্ৰপন্থীৰ গুলিত তেওঁ নিহত হৈছিলে আৰক্ষীৰ কনভয়ৰ ওপৰত আক্ৰমণ হৈছিল য'ত দুগৰাকী আন আৰক্ষীৰ লোকো আহত হৈছিল সেই ঘটনাটোক লৈ শেহতীয়াকৈ সকলো চিন্তিত হৈ আছিল কিয়নো নিৰাপত্তা বঢ়াই তোলা হৈছিল কিয়নো সংঘৰ্ষ জৰ্জৰ অঞ্চল এটা কিন্তু তাৰ মাজত এই যিটো ঘটনা 31 অক্টোবৰৰ পুৱাৰ য'ত কুকী মহিলাগৰাকীক মেইটেই মহিলাসকলে সহায় কৰিলে সেয়া কিন্তু সঁচাকৈ খুব গুৰুত্বপূৰ্ণ সকলোবোৰ দিশৰ পৰাই